welcome back to my YouTube channel Subhrajit Vlog aru moi aji korasu sabo pare apnaloke ki duniya poristhiti asu ruwa majo aru mulot ase amar ratul bhai dekhoy asu robo keno dekhis apnaloke janabo comment kori aru phone number pothar sabo lahilu khub bhal lagise keujia poribek aru bhabilu apnaloku Orang dekat video, bahu deh itu, kenapa hujan puri baik dekha nai? Tahun ini aku tuh ngedekhi, kami kaum dia kawan eh, pada dekhi cakup baru, cakup udah pernah aku dekha kaum, baru, mulu logo rasa, amar aja, ratu hi hi di deh, nomor sekali di sini, kaya kau ini, kaya apa di sini, feelings? Hal lagi sih, ini cukup last kore, baru besi nakoi boleh. So, dekho asu. Eh, amar gawar poribek. Eh, amar gawar kheti, dhan, pothar, ghan. সকলো বুৰ আপোনালোকক দেখাব পাই মই সুখী হৈছো কাৰণ সকলোৱে এটো মজা নাপায় আমাৰ গাঁৱত থকা লোকসকলে জেনে হলো উইকলি সপ্তাহত এবাৰ খেতি পথাৰ চাবলৈ যায় কেনেকুৱা হৈছে আৰু এই ধান এতিয়া অৱশ্যে হজাল ধৰিছে যেতিয়া ধান ওলাব তেতিয়া মই আপোনালোকক এদিন আহি দেখুৱাম যে ধান ওলাইছে আৰু ধান ওলালে কেনেকুৱা দেখায় সো সাব পাৰে ইমান এটা সুন্দৰ দৃশ্য ইমান এটা ধুনীয়া পৰিৱেশ গাঁৱৰ মাজত খেতি পথাৰৰ মাজত এনেধৰণে আমি ফুৰিবলৈ পাই সুখী হৈছো আৰু আপোনালোককো দেখুৱাই মই সুখী হৈছো আপোনালোকে মোৰ চেনেলৰ থ্ৰুৱেদি আপোনালোকে এই খেতি পথাৰ চাই এনজয়মেণ্ট কৰক আৰু কমেন্ট কৰি জনাওক কেনেকুৱা লাগিছে আৰু আপোনালোকক কেতিয়াবা এনেকুৱা এটা জেগালৈ আহিলে মন যায় নে নাযায় তলত কমেন্ট কৰি জনাওক এতিয়া আমি যাবলৈ ওলালো ঘৰলৈ পথাৰৰ পৰা উঠিছোঁ পথাৰ চালো খুব ধুনীয়া হৈছে আৰু বহুত দিন অহা নাছিলোঁ আৰু বহুত দিন আচলতে পথাৰ দেখি পোৱা নাছিলোঁ ক'লেও বেয়া নহয় কাৰণ চাৰি পাঁচ বছৰ ধৰি মই পথাৰ এনেকুৱা সেউজীয়া পৰিৱেশ দেখিব পোৱা নাছিলোঁ কাৰণ মই বাহিৰত আছিলোঁ মই চেন্নাইত ৱৰ্ক কৰি আছিলোঁ জব কৰি আছিলোঁ তাৰ বাবে মই খেতিপথাৰ চাব পোৱা নাছিলোঁ চ' ফাইনেলি এইবছৰ ঘৰলৈ আহি খেতি পথাৰ চাই নিজকে খুব গৌৰৱিত ইমান এটা ধুনীয়া পৰিস্থিতিত আজি এইবাৰ আছোঁ আৰু মোৰ লগত ৰাতুলক লৈ আহিলোঁ তেওঁ ক'লে যে লগতে যাওঁ মই চাই আহোঁ আৰু খেতিপথাৰ আমাৰ নামনিত আছে মই এতিয়া নৈ পাৰে পাৰে গৈ আছোঁ ঘৰলৈ আৰু নৈ পাৰে পাৰে আচলতে ফুৰাৰ মজাই বেলেগ সকলোৱে ভাল পায় নৈ পাৰত ফুৰি আৰু আচলতে আমি ফুৰিব অহাৰ লগতে ধানো চাব পাৰিলোঁ আৰু গৈ আছোঁ ঘৰলৈ কেতিয়া পাওঁ আৰু আপোনালোকক দেখুৱাই ভাল লাগিছে আপোনালোকে চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু মানুহৰ মৰম আদৰ নাথাকিলে ভিডিঅ' বনায়ো ভাল নালাগে চ' আপোনালোকৰ মৰম আদৰ আছে আৰু সদায় মৰম দি গৈছে তাক লৈ মই সুখী আৰু এয়া চাব পাৰে আমাৰ টিপমীয়া নদী আৰু এই টিপমীয়া নদীৰ পাৰে পাৰে আমি ফুৰি আছোঁ লগতে খেতি চাই আহিছোঁ আৰু লগতে আপোনালোককো দেখুৱাইছোঁ আৰু এনেধৰণে ব্লগ বনাই থাকোঁ মাজে সময় আৰু আপোনালোকৰ ছাপৰ্ট লাগে মোক ছাপৰ্ট কৰিব আপোনালোকৰ ছাপৰ্ট থাকিলে এনেধৰণে সদায় ভাল ভাল ভিডিঅ' দি যাম আৰু আপোনালোকে মৰম দি যাব আৰু এইখন নদীৰ মাজতে এখন দলং খুব ধুনীয়াকৈ বনাইছে ভাল লাগিল চ' এইটো ভিডিঅ' ইমানতে সামৰিছোঁ আকৌ পাম নতুন এটা ভিডিঅ'ক লৈ চ' গাইজ ছাপৰ্ট কৰক লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো বজাই থাকিব